সাবধান হোক, ঘৰ ভাড়ালৈ নিদিব। এতিয়া প্ৰবঞ্চকৰ ঠগবাজিৰ নতুন মাধ্যম হৈ পৰিছে ভাড়াঘৰৰ বিজ্ঞাপন। অনা অসমীয়াৰ পৰা অধিক ভাড়া পোৱাৰ আশাত সৰ্বস্ব হেৰুৱাইছে অসমৰ শতাধিক পৰিয়ালে। বিগত চাৰিদিনৰ ভিতৰত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা আমি লাভ কৰিছোঁ OLX-ত বিজ্ঞাপন দি সৰ্বস্বান্ত হোৱা শতাধিক পৰিয়ালৰ খবৰ। প্ৰতাৰণাৰ সকলো কৌশল পুৰণি হোৱাৰ পিছত ঠগে অৱলম্বন কৰিছে নতুন পদ্ধতি। যদি এতিয়া চহৰাঞ্চলৰ যিকোনো ঘৰ ভাড়াৰ বাবে খালী হৈ আছে বুলি OLX-ত গৰাকীয়ে বিজ্ঞাপন দিছে, তেন্তে এঘণ্টাৰ পিছতে লাভ কৰিছে হিন্দী ভাষীৰ ফোন। বাৰ্তালাপৰ সময়ত প্ৰবঞ্চকে নিৰ্দিষ্ট এলেকাৰ বেংকলৈ বদলি হোৱা বুলি কৈ ভাড়াঘৰ বিচাৰে। তাৰ পিছতে হোৱাটছএপত পঠিয়াই দিয়ে নিজৰ আধাৰ আৰু পেন কাৰ্ড। লগে লগে আপুনি বিচৰা আগধনো প্ৰেৰণ কৰা বুলি ঘৰৰ গৰাকীক জনাই দিয়ে প্ৰতাৰকে। ঠিক তেতিয়াই একাউণ্টত পইচাসমূহৰ SMS-ও গৰাকীয়ে লাভ কৰে। তাৰ পাছতেই অধিক পৰিমাণৰ ধন ভুলতে প্ৰেৰণ কৰা বুলি কৈ অতিৰিক্ত পইচা ঘূৰাই বিচাৰে প্ৰবঞ্চকে। কিন্তু তেতিয়াই লাগে আও। আচলতে প্ৰতাৰকে এটকাও ঘৰৰ মালিকলৈ প্ৰেৰণ নকৰে, কিন্তু বেংকে প্ৰেৰণ কৰাৰ আৰ্হিত এটা নকল SMS প্ৰেৰণ কৰে। ফলত গৰাকীয়ে ভুলতে নিজৰ একাউণ্টৰ ধনী প্ৰতাৰকক গতাই দিবলগীয়া হয়। যে চাৰিদিনৰ ভিতৰত অসমত এনে ঘটনা শতাধিক হৈছে। ঘৰৰ মালিকে বহিৰাগতৰ পৰা অধিক ভাড়া পোৱাৰ লোভত হেৰুৱাইছে ধন। নিউজ ডেস্ক ৰিপোৰ্ট, বাৰ্তা এনি।